the factors of global warming that affect the spread and transmission of infectious diseases. Mainly like সংক্ৰামক ৰোগ হেতা বেছিকৈ ট্ৰান্সমিশ্যন হয়। তাৰ ভিতৰত এক নম্বৰ যিটো ভেক্টৰ বৰ্ণ ডিজিজ মানে বাহকজনিত ৰোগ, দুই নম্বৰটো হ'ল পাব্লিক হেল্থ, গোটেই মানে পাব্লিক হেল্থৰ গোটেই ছিষ্টেমটোত আচলতে এফেক্ট কৰে, নানান ধৰণৰ এফেক্ট। তিন নম্বৰটো হ'ল ফুড বৰ্ণ ডিজিজবিলাক নানান ধৰণৰ ধৰক কণ্টামিনেশ্যনৰ কাৰণে, নানান ধৰণৰ ইমিউনিটিজৰ কাৰণে, যিজন যদি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ গোট কৰে, গতিকে তেনেকুৱা ফুড বৰ্ণ ডিজিজ কিছুমান হোৱাৰো চান্স থাকে। ৱাটাৰ বৰ্ণ ডায়েৰিয়েল ডিজিজৰ পৰা হেল্পিং টেষ্ট হিচাপে নানানবিলাক ৱাটাৰ বৰ্ণ ডিজিজ মে বি ৰিলেটেড টু ছাচ টাইপ অফ গ্ল'বেল ৱাৰ্মিং। এণ্ড আল্টিমেটলি যেতিয়া এগ্ৰিকালচাৰ প্ৰডাক্টিভিটি কমি যাব বা ৰুৰেল এৰিয়াত বা ইমান বেছি এট্ৰেকশ্যন নাথাকিব, মানুহৰ মাইগ্ৰেশ্যনটো বেছি হ'ব, অভাৰ ক্ৰাউডিং, আল্টিমেটলি ইনডাইৰেক্টলি লট অফ হেল্থ ইফেক্ট মে বি ৰিলেটেড টু অভাৰ ক্ৰাউডিং। গতিকে ইফেক্ট অফ গ্ল'বেল ৱাৰ্মিং অলৰেডি তোমালোক বেলেগ স্পীকাৰে কৈছে, স্পেচিয়েলি ডিজিজৰ ক্ষেত্ৰত ইনফেকচিয়াছ ডিজিজ সংক্ৰামক ৰোগবিলাক বেছিকৈ হয়। তাৰ ভিতৰত 33% সংক্ৰামক ৰোগ আমাৰ সাধাৰণতে ৱৰ্ল্ড ৱাইড চিনেৰিঅ' যদি আমি চাওঁ, তাৰ ভিতৰত মেক্সিমাম পাৰ্চন টু পাৰ্চন বা কণ্টেজিয়াছ ডিজিজ, খুচৰা বেমাৰ, কিছুমান এনিমেল বৰ্ণ, নানান ধৰণৰ এনিমেলছৰ কাৰণে হোৱা, আৰু কিছুমান ইনচেক্ট বৰ্ণ বা ভেক্টৰ বৰ্ণ ডিজিজ হয়। তেনেদৰে 30%মান ভেক্টৰ বৰ্ণ ডিজিজ হ'ব পাৰে। ইনফেকচিয়াছ ডিজিজৰ ভিতৰত গ্ল'বেল ৱাৰ্মিং এণ্ড ক্লাইমেট চেঞ্জ কেন হেল্প ইন টু প্ৰম'ট দ্য গ্ৰ'থ এণ্ড ছাৰ্ভাইভেল এণ্ড দ্য স্প্ৰেড অফ অল দিজ ইনফেকচিয়াছ ডিজিজ। ইনফেকচিয়াছ এজেণ্টবিলাকৰ মাল্টিপ্লিকেশ্যনবিলাক বেছি হৈ যাব, প্লাছ লগতে ছাৰ্ভাইভেল ৰেটবিলাক বাঢ়ি যাব পাৰে। এটা কম টেম্পাৰেচাৰত যিটো ছাৰ্ভাইভেল ৰেট থাকে, যেনে এটা এক্সাম্পল ধৰা মেলেৰিয়া, 16 ডিগ্ৰী চেণ্টিগ্ৰেডৰ তলত টেম্পাৰেচাৰত গ্ৰ'থটো ইমান নহয়, কিন্তু যেতিয়াই এচুন দ্য টেম্পাৰেচাৰ ইনক্ৰিজেছ টু অপ্টিমাম লেভেল অফ 28 ডিগ্ৰীজ, দ্য গ্ৰ'থ ইনক্ৰিজেছ মেনিফল্ড। গতিকে কিছু 10 বিগ কিলাৰ ডিজিজেছ, ইনফেকচিয়াছ ডিজিজৰ কথা যদি আমি ভাবোঁ, এই গোটেই কিলাৰ ডিজিজৰ ভিতৰত কণ্টেজিয়াছ ডিজিজ যেনে HIV, হেপাটাইটিছ, মিজলছ, টেটনাছ, হুপিং কাফ, ৰেচপিৰেটৰী ইনফেকশ্যন, টিউবাৰকুলছিছ, এই গোটেই কণ্টেজিয়াছ ডিজিজবিলাক ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি ৰিলেটেড টু গ্ল'বেল ৱাৰ্মিং। ছেকেণ্ডলি চেনিটেশ্যন ৰিলেটেড, ধৰা এতিয়া ইমপ্ৰপাৰ ৱেষ্ট ডিছপ'জেল, হস্পিটেল ৱেষ্ট ডিছপ'জেল, আমি যদি ডিব্ৰুগড়ৰ কথা ভাবোঁ, মেডিকেল গোটেই মেডিকেল কলেজ বা যিমান হস্পিটেল বা যিমান যিমান চিটিখনৰ টাউনখনৰ যিমানবিলাক ৱেষ্ট থাকে, চব আমাৰ ব্ৰহ্মপুত্ৰৰ কাষত ডাম্পিং কৰা হয় আল্টিমেটলি, যিটো এইটো ট'টেলি আনহাইজেনিক এটা হেৰি। তাৰ কাৰণে তেনেকুৱা ইনচেনিটেৰি কণ্ডিশ্যনৰ কাৰণে আমি হেপাটাইটিছ বিৰ পৰা আৰম্ভ কৰি নানান ধৰণৰ ডায়েৰিয়েল ডিজিজ, খুব কমনলি আপ টু কলেৰা, এতিয়ালৈকে কলেৰা এনেকুৱা এটা ডিজিজ যিটো সাধাৰণতে নাইকিয়া হৈ যাব লাগিছিলে, উই হেভ ইফেক্টিভ ড্ৰাগছ, উই হেভ অল ৱেপনছ এভেইলেবল টু কণ্ট্ৰল দ্য ডিজিজ, বাট ষ্টিল ইউ আৰ ফেইলিং এভৰি ইয়েৰ উইথ চ' মেনি পিপুল আৰ ডাইলিং ফৰ কলেৰা অৰ ডায়েৰিয়েল ডিজিজ। গতিকে নিউনেটেল টিটনাছ অন্য এটা প্ৰব্লেম, যিটো আকৌ ইনচেনিটেশ্যন য'তে ত'তে কাউডাং বা এনিমেল এক্সক্ৰেটা বা ইভিন হিউমেন এক্সক্ৰেটা, আমাৰ এতিয়া ডিব্ৰুগড়ৰ আমাৰ কিছুমান সৰু সুৰা ৰিচাৰ্চে কয় যে 90% টি গাৰ্ডেন, লিভিং ইন টি গাৰ্ডেন আৰ ডুইং ষ্টিল অপেন ফিল্টিফিকেশ্যন, মেনি পিপুল ষ্টিল ডু নট ন' এণ্ড হেভ নট ছিন দ্য চোপ, চাবোন দেখি পোৱা নাই, চাবোন যদি ব্যৱহাৰ কৰিব নাজানে, ইভিন ইফ ইউ গিভ ফ্ৰী ছাপ্লাই অফ চোপ, দে ডু নট ৱাশ ইট আফটাৰ ইউৰিফিকেশ্যন, দে উইল ইউজ ইট লাইক এ লাক্সৰি চপ, খালি গা ধোৱাৰ কাৰণে ব্যৱহাৰ কৰিলে বা চুলি তুলি ধুলে, কিন্তু হয়তো টয়লেটলৈ যাওঁতে মাটিৰ ব্যৱহাৰ কৰিলে। Yeah, previously it was, yeah, even if it means my fraction can reduce the organism, but the thing is that soap and water can kill the organism, which cannot be done by the, and agote ki asile amar bahut beshi space asile bahut je grote open filtration kore it dries up, it gradually amar mane space bes kom hoy goi ase, ar ei karone mane dries up ba fertilizer hisabe byabohar howar agote infectious organism grow kori pela it becomes a threat. Another emerging disease, particularly for our northeastern India, is the dengue fever. গতিকে ডেংগি জ্বৰটো নতুনকৈ আৰম্ভ হৈছে, চাৰিটা টাইপৰ কাৰণে হয়, মই ইমান ডিটেইলছ থিয়ৰিটিকেল কথাবিলাক নকওঁ, খালি এটা কথা কওঁ যে ডেংগি ফিভাৰটো সাধাৰণতে যি ব্ৰিডিং যিটো আগতে মহবিলাক আছিলে গাঁৱত থাকে, মেলেৰিয়া মহৰ কথা ভাবিলে জংঘলত থাকে, তাৰ পৰা আহি পেলাই মানুহক কামোৰে, বহুত ঘূৰি আহি পেলাই কামোৰে,
কিছুমান মহ এনেকুৱা জুফিলিক বেছিভাগ মহ আছিলে যে এনিমেল ব্লাড ভাল পায়, দিনে দিনে মহবিলাকৰ এডাপ্টেশ্যন হৈ আছে। এতিয়া এডিজটো বেছিকৈ গ্ৰ'থ হৈছে, এডিজ এনেকুৱা এটা মহ যিটো মানে ঘৰৰ সন্মুখতে থাকে, ৱাটাৰ কুলাৰত থাকিব, তাত কণী পাৰিব আৰু ঘৰৰ ভিতৰতে বহুত বেছি ঘূৰা ঘূৰি নকৰে, ঘৰৰ ভিতৰতে মানুহক কামুৰিব আৰু একেলগতে ডে বাই ডে। গতিকে আমি পাওঁ ক্লাষ্টাৰিং অফ কেচেছ, তাৰমানে মেলেৰিয়া আমাক এটা অঞ্চলত হ'লে কেইটামান কেছ হ'ব, ক'ৰবাত এটা হ'ব, জাপানিজ এনকেফেলাইটিছ যদি হয় এখন গাঁৱত এটা হ'ব, তাৰ বহুত কাৰণ আছে। কিন্তু যেতিয়া আমি ডেংগিৰ কথা ভাবিম তেতিয়া একেখন ঘৰতে চাৰিজন পাঁচজন মানুহৰ হ'ব, কাৰণ কি মৌটোৱে দিনত কামোৰে, দিনত ভালকৈ এটা কমপ্লিট ব্লাড মিল ল'ব নোৱাৰে গনট্ৰপিক চাইক্লৰ কাৰণে। গতিকে অলপ অলপকৈ চবকে কামুৰি যায় আৰু চবকে ট্ৰান্সমিট কৰি আল্টিমেটলি ক্লাষ্টাৰিং অফ কেছেছ হয়। গতিকে এইটো এটা অন্য এটা বেমাৰ যিটো ৱাটাৰ বৰ্ণ, আৰু যিটো দিছ ভেক্টৰ ডাইনামিক্স ইজ কমপ্লিটলি এফেক্টেড, ইজ ইনফ্লুয়েঞ্চ বাই গ্ল'বেল ৱাৰ্মিং। সেইকাৰণে দেখিছোঁ যে গ্ৰেজুৱেলি আগতে কি হৈছিলে ডেংগি ফিভাৰটো 10 বছৰ, 15 বছৰ, 30, 20 বছৰ, 30 বছৰ পিছত এটা চাইক্লিকেল ট্ৰেণ্ড আমি পাইছিলোঁ। কিন্তু এতিয়া যদি ডেংগি ফিভাৰ দেখা প্ৰত্যেক মাহতে প্ৰত্যেক বছৰতে আমি পেপাৰত খুলিলে যে প্ৰথমতে দিল্লীত আছিলে, ৰেগুলাৰলি মেট্ৰপলিছবিলাকত হৈছিলে, এতিয়া লাহে লাহে অসমত চবতে এণ্ডেমিক হৈ গ'ল। আগতে বাহিৰৰ পৰা অহা কেছবিলাক পাইছিলোঁ ডেংগি, এতিয়া ডিব্ৰুগড়তে ডেংগি কেছ ওলাই আছে। গতিকে দেট ইজ বিকজ অফ গ্ল'বেল ৱাৰ্মিং। গতিকে এনেকুৱা টাইপৰ স্বভাৱবিলাক আমাৰ সকলোৰে আছে, আমি একো বস্তু পেলনীয়া বস্তু পেলাই দিব নিবিচাৰোঁ, চব ঘৰত ৰাখি পেলাই ষ্ট'ৰ কৰি থ'ব বিচাৰোঁ, য'ত হয়তো এনেকুৱা ধৰণৰ যে এডিজ মস্কিটোটো ব্ৰিডিঙৰ কাৰণে লাৰ্জ কালেকশ্যন অফ ৱাটাৰ নালাগে, স্মল ইভেন এ হাফ টিস্পুন অফ ৱাটাৰ ইজ এনাফ ফৰ ব্ৰিডিং। গতিকে ইমান অকণমান পানীতে যেতিয়া কণী পাৰিব, ট্ৰান্সমিশ্যনৰ আৰ্টিফিচিয়েল পোনছ, আৰ্টিফিচিয়েল কালেকশ্যন, আৰু স্পেচিয়েলি ডিব্ৰুগড়ৰ দূৰত কওঁ যে ব্ৰহ্মপুত্ৰখন কাষতে ডাঙৰ এখন ইমাৰ্জিং শ্লাম, তাত ইমানবিলাক মানে এনেকুৱা ধৰণৰ আনহেঞ্জিনিক এৰিয়া য'ত ব্ৰিডিং প্লেচেছ ফৰ অল ভেক্টৰছ ইজ ভেৰি কমন। ফাৰ্ষ্ট টাইপ অফ ইল মেইনটেইন ৱাটাৰ কুলাৰ ইজ দ্য বেষ্ট ব্ৰিডিং প্লেচেছ। গতিকে আমি এক্সপেক্ট কৰোঁ যে গ্ৰেজুৱেলি জিঅ'গ্ৰাফিক এক্সপেনশ্যন হ'ব ডেংগিৰ কাৰণে। প্ৰেক্টিকেলি লাইক ইফ ইউ কম্পেয়াৰ ব্ৰহ্মপুত্ৰ এণ্ড আদাৰ পাৰ্ট আদাৰ ৱাটাৰ কালেকশ্যনছ, ব্ৰহ্মপুত্ৰ আই এম নট টেকনিকেলি চাউণ্ড ইন দোজ থিংছ, বাট দ্য স্প্ৰী ফ্ল' দ্য মস্কিটো প্ৰিফাৰ্ছ ব্ৰিডিং ইন দ্য চাইড ষ্ট্ৰীম, নট ইন দ্য মেইন ষ্ট্ৰীম। ইফ দেৰ ইজ স্ল' এণ্ড ষ্টেগনেশ্যন অফ ৱাটাৰ উইথ লট অফ শ্বেডছ, then these are ideal breeding places for all mosquitoes. We are getting regular cases of Japanese encephalitis even in the urban Dibrugarh, urban town. Why? Are you having so much cultivation land? As ideally ami cause je kheti potharot shade ase tat koni paribo lage, kintu Dibrugarh kono interesting kotha phul bagan area, even jailor koydi is suffering from Japanese encephalitis. আমাৰ এনেকুৱা কথা আছে, আমি ভাবি আছোঁ যে ব্ৰহ্মপুত্ৰৰ কাষৰ সেই যে কাষৰ ষ্টেগনেণ্ট ৱাটাৰখিনি চাইড ষ্ট্ৰীমত, মে বি দ'জ আৰ চাম প্লেচেছ ৱেৰ দ্য ব্ৰিডিং অফ মস্কিটোজ আৰ অকাৰিং, ডেট ইজ ৱাই থ্ৰু আউট দ্য লেংথ অফ ব্ৰহ্মপুত্ৰ এভৰিৱেৰ ইন ডিব্ৰুগড় ডিষ্ট্ৰিক্ট ৱেৰ গেটিং চ' মেনি কেচেছ অফ জাপানিজ এনসেফেলাইটিছ। গতিকে উই নিড মোৰ এণ্টমলজিকেল ছাৰ্ভাইলেন্স, বাট থিয়'ৰটিকেলি ইয়াৰ ইউ আৰ অলছ' ৰাইট এণ্ড আই এম অলছ' ৰাইট। চবতে বেলেগ বেলেগ জেগাত আপোনাৰ বেলেগ বেলেগ হোৱাৰ পচিবিলিটি বা প্ৰবেবিলিটি আছে। কিন্তু এটা কথা কওঁ যে মৌবিলাক যেনেকৈ আগৰ মেলেৰিয়া মৌটো অলপমান চিম্পল টাইপৰ আছিলে, এতিয়া অলপমান বেছি ডাঙৰ হৈ গৈ আছে। আগতে আমাৰ বেছিকৈ ডিব্ৰুগড়ত এন'ফিলিছ ডাইৰাছ আছিলে, যিটো জংঘলত থাকে, বেছিভাগ আমি ফৰেষ্ট কেম্পৰ পৰা অহা পেচেণ্টবিলাক পাইছিলোঁ মেডিকেল কলেজত ট্ৰিট কৰিবলৈ। আজিকালি এনেকুৱা হৈছে যে এন'ফিলিছ বিকজ অফ ডিফৰেষ্টেশ্যন এন'ফিলিছ ডাইৰাছ ইজ গ্ৰেজুৱেলি ৰিপ্লেচ বাই মিনিমাছ, এণ্ড দিছ মিনিমাছ ইজ চ' টেলেণ্টেড, চ' ইণ্টেলিজেণ্ট ডেট দে কেন চেঞ্জ দেয়াৰ বিহেভিয়াৰ ফ্ৰম জুফিলিক টু এণ্ট্ৰ'ফিলিক, ফ্ৰম এক্স'ফিলিক টু এণ্ট্ৰ'ফিলিক নেচাৰ। চ' দেট চেঞ্জ অফ হেবিট দে আৰ অলছ' গোয়িং ফৰ এডাপ্টেশ্যন, ইটছ নট দেট অনলি উই আৰ উই ট্ৰাই টু এডাপ্ট। গতিকে এতিয়া গ্লেচিয়েশ্যন এটা প্ৰচেছ গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে বেছিকৈ হৈ আছে বুলি কয়, আৰু গ্লেচিয়েশ্যনৰ কাৰণে হয়তো কলোনাইজ নিউ এৰিয়াছ ছাৰ্ভাইভ, গোটেই মাইক্ৰ' অৰ্গেনিজিম যিবিলাকে দে উইল ছাৰ্ভাইভ উইথ ইন দ্য উইণ্টাৰ্ছ, এণ্ড মাইগ্ৰেটৰী পেটাৰ্ণ মে চেঞ্জ। চ' দিছ চাইক্লিকেল নেচাৰ অফ ভেক্টৰ বৰ্ণ ডিজিজ গ্ৰেজুৱেলি বিকামিং মোৰ ফ্ৰিকুৱেণ্ট বিকজ অফ চেঞ্জিং ৱাটাৰ, হিউমিডিটি এণ্ড প্ৰেচিপিটেশ্যন। চ' নাও উই আৰ চেঞ্জিং আৱাৰ মাইক্ৰ' এনভাইৰনমেণ্ট, মাইক্ৰ' ক্লাইমেট, ইনক্ৰিজিং হিউমিডিটি এণ্ড আল্টিমেটলি মেকিং দ্য এনভাইৰনমেণ্ট ফেভাৰেবল ফৰ ভেক্টৰ বৰ্ণ ডিজিজেছ।
even the migratory pattern of all these birds, we are in the migratory flight range area, and those contact between migratory birds and domestic birds is increasing more and more, and for that reason the diseases like sepsis and encephalitis, even now we are having new emerging diseases, a lot of new emerging diseases which are also really concerned. গতিকে এতিয়া ক্লাইমেট চেঞ্জৰ কাৰণে মাইগ্ৰেশ্যন ব্ৰিডিং এণ্ড ফিজিঅলজিকেল বিহেভিয়াৰ অফ দ্য ফেক্টৰ্ছ আৰ চেঞ্জিং পপুলেশ্যন ডাইনেমিক পেথজেন ডাইনেমিক্স লাইক ৰিপ্ৰডাকশ্যন ট্ৰান্সমিচিবিলিটি ভিৰুলেঞ্চ অলছ' চেঞ্জিং নতুন নতুন এৰিয়াবিলাক আমি ইনভেট কৰি গৈ আছোঁ, ডিফৰেষ্টেশ্যন কৰি নতুন নতুন কাল্টিভেবল লেণ্ডবিলাক দেৱচাৰি গৈ আছোঁ, বেছিকৈ মেন মস্কিটো কণ্ট্ৰল হৈ গৈছে গতিকে কণ্টেক্ট, গতিকে ইভেন দ'জ জু ফিলি মস্কিটো যিবিলাকে এনিমেল ব্লাড ভাল পাইছিলে দে আৰ অলছ' কামিং এণ্ড টেকিং দ্য হিউমেন ব্লাড। অন্য এটা এক্সাম্পল ক্লাইমেট চেঞ্জে এফেক্ট কৰা ইজ দ্য বাৰ্ড ফ্লু। বাৰ্ড ফ্লু এটা এনেকুৱা এটা বেমাৰ য'ত ফেটেলিটি ৰেট মে বি আপ টু 70%, চ' ইট ইজ এ হাইলি ফেটেল ডিজিজ and which is also affected by global warming. Aru bird flu onno bird flu ba avian influenza ba swine flu ye nokau lage permutation combination of different antigenic structure gives birth to every year newer strains of the virus, and this permutation combination or exchange of genetic material is highly influenced by the global temperature. গতিকে আমি যদি কওঁ মাইগ্ৰেটৰী বাৰ্ডছ অহা যোৱা ইত্যাদিবিলাকত এফেক্ট কৰে, তাৰ আৰু কণ্টেক্ট বিটুইন ডমেষ্টিক বাৰ্ডছ এণ্ড মাইগ্ৰেটৰী বাৰ্ডছ হুইচ ইনডাইৰেক্টলি এণ্ড পিকছ এক্ট এজ এ ৰিজাৰ্ভাৰ অৰ মিক্সিং ভেচেল ফৰ জেনেটিক ৰিএছৰ্টমেণ্ট, চ' হুইচ মে লিড টু এণ্ড হুইচ মে প্ৰডিউচ নিউ ইমাৰ্জেন্স অফ নিউৱাৰ ভাইৰাছেছ অৰ নিউৱাৰ অৰ্গেনিজিমছ ফৰ কজিং ডিজিজ। গতিকে ৰিচেণ্ট চোৱাইন ফ্লুৰ এটেকৰ কথা আমি চবেই জানো, কিন্তু লাকিলি চোৱাইন ফ্লু দ্য ভাইৰাছ ৱাজ নট ডেট ষ্ট্ৰং অৰ দ্য ফেটেলিটি ৰেট ৱাজ অনলি 2-4%, ডেট ইজ ৱাই ইট ইজ নট দ' ইট ৱাজ এ পেণ্ডেমিক, গোটেই পৃথিৱী জুৰি আমাৰ মহামাৰী হৈ গৈছিলে, তথাপি আমাৰ ইমান বেছি মৃত্যুৰ হাৰ হোৱা নাই, ইমান বেছি মৃত্যু হোৱা নাই। কিন্তু বাৰ্ড ফ্লু এটা এনেকুৱা বেমাৰ যাক যদি সেইটো হয়, এতিয়া অলৰেডি চাইনা হংকং ইত্যাদি কিছুমান জেগাত ফ'কাছ হৈ আছে, এতিয়ালৈকে পেণ্ডেমিক হোৱা নাই, কিন্তু চাইনা মানে অসম পাবলৈ বৰ বেছি দেৰিও নালাগিব হয়তো, গতিকে আমি উইচুড বি কনচিয়াছ ইন উইথ অল দিছ নলেজ ইন দ্য আৱাৰ বেকগ্ৰাউণ্ড। গতিকে চাইণ্টিষ্ট ৱৰি ডেট H5N1 ভাইৰাছ উইল এগেইন মে মিউটেট এণ্ড মে প্ৰডিউচ, আচলতে H5N1 যিটো বাৰ্ড ফ্লু ভাইৰাছ তাৰ মেন টু মেন ট্ৰান্সমিশ্যনৰ ক্ষমতাটো অলপ কম, ডেট ইজ ওৱান এডভান্টেজ, বাট এনি টাইম ডেট ভাইৰাছ মে চেঞ্জ এণ্ড মিউটেট টু এ নিউৰ ভাইৰাছ উইচ মে হেভ মোৰ ভিৰুলেঞ্চ। তাৰপিছত অন্য এটা কথা কওঁ, ৱেষ্টনাইল ভাইৰাছ, এতিয়া আমাৰ অসমত আমি সাধাৰণতে এনকেফেলাইটিছ বুলি বহুত বেছি হাহাকাৰ কৰি থাকোঁ বা বহুত বেছি একিউট এনকেফেলাইটিছ চিনড্ৰম বুলি আমি কৈ থাকোঁ, কিন্তু দেখা গৈছে যে অসমত সাধাৰণতে অসম বা নৰ্থ ইষ্টত আগতে ৱেষ্টনাইল ভাইৰাছ নাছিলে, কিন্তু পিছত এতিয়া আমাৰ যিমান ডাটাবিলাক ওলাইছে চব এনকেফেলাইটিছ হয়, কিন্তু আউট অফ দ'জ এনকেফেলাইটিছ অনলি 30% আৰ বিকজ অফ জাপানিজ এনকেফেলাইটিছ, so all others are because of some other virus. Even ICMR detected that West Nile 1 virus which is also causing and this Japanese encephalitis like and syndrome means acute encephalitis syndrome. So these are new emerging diseases which are not existent previously now, but we are now facing the problem of these diseases. So hurriedly I will rush through the slides because I have to complete by 20 minutes. Another disease, leishmaniasis or kalajar, in India we call it as kalajar, which was there previously, many years back, 70 years back it was there. Ahomot kisuman, ahomor niza kisuman kitab ase, beshi bhag mane traditional Assamese medicine buli koy kisuman nidan buli kitab ase, ta kalajarer kotha asile, kintu ami hoyto amar jonmor pora ajilike hoyto kalajar tenake nai pua, কিন্তু এতিয়া নতুনকৈ আকৌ ৰিইমাৰ্জেঞ্চ অফ কালাজাৰ হৈছে, এতিয়া নতুনকৈ আকৌ আমি কেছ পাবলৈ আৰম্ভ কৰিছোঁ,
কালাজুৰটো এনেকুৱা এটা বেমাৰ যিটো মানে চেণ্ড ফ্লাই, সৰু এটা মাখি, যদিও ফ্লাই সেইটো মহতকৈও সৰু এটা মাখিৰ কাৰণে হয়। আৰু কালাজুৰৰ যিটো ডিষ্ট্ৰিবিউশ্যন বা যিটো মানে কি পেটাৰ্ণ, দেট ইজ অলছ' ইনফ্লুয়েঞ্চ বাই গ্ল'বেল ৱাৰ্মিং। এটা হ'ল পলিউশ্যন, আমাৰ এতিয়া স্মল চিটিজবিলাকত বেছিকৈ পলিউশ্যন হৈছে, বেছিকৈ ধূলি। এতিয়া অলপ দেৰি আগত কৈছিলে যে আমাৰ ইমান বেছি পলিউশ্যন নাই, কিন্তু আচলতে আমাৰ পলিউশ্যন ইমান বেছি মেজাৰমেণ্টো নাই হোৱা হয়তো। আৰু আমি যেতিয়া বাহিৰলৈ ওলাই যাওঁ ইমান ডাষ্টি এনভাইৰনমেণ্ট এটা, ইমান ৰাস্তাবিলাক বেয়া, গতিকে পলিউশ্যন নাই বুলি ক'বলৈ অলপমান দিগদাৰী হয়। গতিকে যদিও আমি সৰু এখন টাউনত আছোঁ, বাট ষ্টিল উই আৰ এক্সপ'জ টু পলিউশ্যন, এনভাইৰনমেণ্টেল পলিউশ্যন আৰু ধূলি। আমি যিখিনি লিভিং কণ্ডিশ্যন স্পেচিয়েলি গ্ৰয়িং শ্লামছ, সেইবোৰৰ কাৰণে লিছমেনিয়াচিছ বা কালাজৰ অন্য এটা বেমাৰ যিটো ইমাৰ্জিং, আৰু নতুনকৈ আৰু তাৰোপৰি ইমিউনলজিকেল এটা চিনেৰিঅ' যে এইচ আই ভি ইমাৰ্জেঞ্চৰ কাৰণে মানুহ কালাজৰৰ এগেইন ৰি ইমাৰ্জেঞ্চ হৈছে, কাৰণ এইচ আই ভি এফেক্টেড মানুহ এজনৰ চান্সেছ অফ হেংগেটিং দ্য ডিজিজ এণ্ড ফেটেলিটি ইজ মোৰ। মেলেৰিয়া অন্য এটা বেমাৰ, আপোনালোকে চবেই জানে, মই ক'বলৈ নালাগে আৰু বেছিকৈ, কিন্তু কথাটো হ'ল মেলেৰিয়াৰ ক্ষেত্ৰতো বিশেষকৈ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত ব্ৰহ্মপুত্ৰৰ ক্ষেত্ৰত কওঁ, ব্ৰহ্মপুত্ৰৰ বগীবিল ব্ৰিজ বা এনেকুৱা ডাঙৰ ডাঙৰ প্ৰজেক্ট আমাৰ চলি আছে, গেছ ফেকাৰ ইত্যাদি চলি আছে। প্ৰজেক্টবিলাক যেতিয়া আমাৰ আৰম্ভ হয়, বহুত মানুহ ইনমাইগ্ৰেশ্যন হয়, মে বি ফ্ৰম ইউ পি, বিহাৰ, মে বি ফ্ৰম বাংলাদেশ। দ'জ পিপুল আৰ টেকিং চাম ষ্ট্ৰেইনছ অফ দ্য ভাইৰাছ, অফ দ্য অৰ্গেনিজিম হুইচ আৰ নট কমন হিয়াৰ, অৰ মেনি নন ইণ্ডিয়ান পিপুল মে বি মাইগ্ৰেটিং হিয়াৰ ইন চাৰ্চ অফ জব। গতিকে তেতিয়া আমাৰ কি হয়, নৰ্মেলি ডিব্ৰুগড় এটা হাইপাৰ এণ্ডেমিক এৰিয়া, য'ত এটা ষ্টেবল মেলেৰিয়া হৈ থাকে, নৰ্মেল এটা মানুহৰ পপুলেশ্যন ইমিউনিটি থাকে। কিন্তু যেতিয়া বহুত লাৰ্জ ইনফ্লাক্স অফ লেবাৰাৰ্ছ আহি যায় বা নতুন ষ্ট্ৰেইন এটা আহি যায়, আৰু লগতে লট অফ আৰ্টিফিচিয়েল কালেকশ্যনছ অফ ৱাটাৰ, ইমান বেছি প্ৰজেক্ট এৰিয়া হৈ আছে য'ত কোনো ধৰণৰ তেনেকুৱা ধৰণৰ ৱাটাৰ মেনেজমেণ্ট ছিষ্টেম বা ৱাটাৰ মানে ভেক্টৰ কণ্ট্ৰলৰ কাৰণে কোনো ধৰণৰ ষ্ট্ৰেটেজি নাই, গতিকে আমাৰ তেনেকুৱা ধৰণৰ কিছুমান কমপ্লিকেটেড মেলেৰিয়া, যিটো অলৰেডি নুমলীগড় ৰিফাইনেৰীৰ ওচৰত এটা অলৰেডি এভিডেঞ্চ আছে, এতিয়া নুমলীগড় ৰিফাইনেৰীত বহুত ড্ৰাগ ৰেজিষ্টেণ্ট চাৰাউণ্ডিং এৰিয়াত বহুত ড্ৰাগ ৰেজিষ্টেণ্ট মেলেৰিয়া হৈ গ'ল। আগতে য'ত এটা ষ্টেবল মেলেৰিয়া আছিল, গাঁৱৰ মানুহখিনি আছিলে, হঠাৎ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হোৱাৰ কাৰণে হ'ল, হয়তো ডিব্ৰুগড়টো কেইবছৰমানৰ ভিতৰত আমি তেনেকুৱা ধৰণৰ অলপমান কমপ্লিকেটেড মেলেৰিয়াৰ চিনেৰিঅ' এটা আমি দেখিব পাৰোঁ। গতিকে তেনেকুৱা ধৰণৰ চিটুৱেশ্যনৰ কাৰণে এতিয়া ধৰক মুম্বাইৰ নিচিনা মেট্ৰ'পলিচ যেতিয়া এটা লাৰ্জ মাল্টিপ্লেক্স কৰিব, তেওঁলোকে মিউনিচিপালিটিক 20,000 rupees জমা দিব লাগে অনলি ফৰ ভেক্টৰ কণ্ট্ৰল ফৰ দেট প্ৰজেক্ট এৰিয়া। কিন্তু আমাৰ ইমান ডাঙৰ প্ৰজেক্ট আছে, তাত কিমানটো মস্তি মই নাজানো, কিজানি কৰিছে, যদি কৰিছে ভাল কথা, কিন্তু মোৰ চকুত পৰা নাই। গতিকে মেলেৰিয়া মস্কিটোৰ ক্ষেত্ৰতো টেম্পাৰেচাৰ, হিউমিডিটি, অপ্টিমাম ৰেইনফল, আগতে আমাৰ নেচাৰেল এনভাইৰনমেণ্ট আছে যে খুব বেছিকৈ ৰেইনফল হ'লে ৱাশ্ব অফ হৈ যায় যিমান এইবিলাক মানে ইনচেক্ট ভেক্টৰছ বা ভেক্টৰ ব্ৰিডিং প্লেচেছবিলাক। কিন্তু আমি কি হৈছে, চবতে ডাম্পিং কৰোঁ আৰ্টিফিচিয়েলি, যিমান আমাৰ ৱেষ্ট মেটেৰিয়েলছবিলাক ডাম্পিং কৰোঁ, সেইকাৰণে যিবোৰ নেচাৰেল ৱাশ্ব অফ বা নেচাৰেল ৰেগুলেশ্যনছবিলাক আমি হেম্পাৰ হৈছে। গতিকে সেইকাৰণে সেই নেচাৰেল ৰেগুলেশ্যনছবিলাক নোহোৱাৰ কাৰণে মেলেৰিয়াৰ ইমাৰ্জেঞ্চ এটা হোৱাৰ চান্সো আছে। তাৰোপৰি আমি অন্য এটা কথা ক'বলৈ গ'লে যে আমি উই আৰ এট দ্য চিয়াজমিক জ'ন 5 ফৰ আৰ্থৱেক, গতিকে চিয়াজমিক জ'ন 5ত আছোঁ, আমাৰ ইমান বেছিকৈ অভাৰগ্ৰ'থ অফ শ্লামছ হৈছে, কাষত ব্ৰহ্মপুত্ৰখন, তাৰ কাষত গোটেই ডাম্পিং গ্ৰাউণ্ড লেতেৰাকৈ থওঁ, আমি নিজৰ ঘৰৰ ভিতৰত বিৰাট এ চি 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 লগাই বিৰাট ধুনীয়াকৈ থাকিলেও মে বি এ বিগ শ্বেক কেন মেক আছ অল টুগেডাৰ ইণ্ডাষ্ট্ৰী। গতিকে যিখিনি থাকে তেওঁলোকৰ চবৰে গোটেইবোৰ বেমাৰে লগ দিব, গতিকে ইটছ অলৱেজ ইটছ আৱাৰ ডিউটি টু মেক দিজ এৰিয়াছ ক্লিন অৰ টু ডু চাম এফৰ্ট টুগেডাৰ। জাপানিজ এনচেফেলাইটিছৰ যদি আমি যদি নেচাৰেল হিষ্ট্ৰীটো চাওঁ, এপিডেমিঅ'লজি, একে এটা জুলফিলিক মস্কিউটো, যোনে অকলখালি এনিমেল ব্লাড ভাল পায় বা এনিমেল মানে পিগ মস্কিউটো, বাৰ্ডছ, মেইনলি বাৰ্ডছৰ মস্কিউটোৱে চাইকেল হয়, কিন্তু হিউমেন বিং ইজ দ্য এক্সিডেণ্টেল ডেড এণ্ড হোষ্ট। যেতিয়া আমাৰ খেতিপথাৰত ধান পকিব, টঙি ঘৰত গৈ পেলাই মানুহবিলাকে ধান ৰখীয়া হ'বগৈ, তেতিয়া আমাৰ তেওঁলোকৰ মেন মস্কিউটোৰ কণ্টেক্ট বেছি হয়। ইভিন আমাৰ গাঁওবিলাকত নতুনকৈ ৰেপিডলি গাঁও বা টাউনবিলাকত ৰেপিড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, যে ৰেপিড আৰ্বানাইজেশ্যন হৈছে, ঘৰবিলাক চবেই বনাইছে উইথ দ' চিমেণ্টেড ব্ৰিজ, গতিকে আগৰ যিটো মানে থেক্স হাউচ উইথ পৰাছ ভেণ্টিলেটৰ যিবিলাক আছিলে, যিবিলাক আমাৰ ধৰক
যিবিলাক মানে চাংঘৰ ষ্টিল্ড হাউচ ইত্যাদিবিলাক আছিলে আৰু বৰ্তমানৰ যিবোৰ পকাৰ ঘৰ লগত পুৰা ভেণ্টিলেটৰ চিমেণ্টেড গ্ৰিল ছেইম ফ্ৰম দ্য হেল্থ চিনাৰিঅ' ইট ইজ অলমষ্ট ছেইম বিকজ দ্য মস্কিটো কেন এণ্টাৰ ইনচাইড এণ্ড কেন টেক ব্লাড মিল ইজিলি এণ্ড কেন গ' গতিকে ফৰ জাপানিজ এনচেফেলাইটিছ দিছ ইজ এ মেইন প্ৰব্লেম আৰু চবতকৈ ডাঙৰ প্ৰব্লেম হ'ল জাপানিজ এনচেফেলাইটিছৰ ৰিকভাৰী ৰেট ইজ ভেৰি ৰেট ভেৰি ল' বেছিভাগ ধৰক 30% ডেথ হয় 30-40% ডেথ হয় আৰু 50-70% ভেৰিজ ফ্ৰম 50-70% উইথ ডিজেবিলিটি কোনোবাই মুখেৰে কথা ক'ব নোৱাৰে কোনোবাই কিবা পেৰালাইচিছ হৈ থাকে গোটেই জীৱনটো তেনেকৈ পৰি থাকে আৰু এই শ্বিফটিং অন্য এটা প্ৰব্লেম যে আমাৰ বাচ্চাৰ আগতে অকল খালি বাচ্চাৰ এনকেফেলাইটিছ হৈছে এতিয়া চবৰে এনকেফেলাইটিছ হয় একক্ৰছ অল এজ গ্ৰুপ চ' আৱাৰ পপুলেশ্যন ইজ নট ইন টু দিছ ডিজিজ উই আৰ নট হেভিং এনি হাৰ্ড ইমিউনিটি So if you see the natural history, this is the typical condition in northeastern region, but so mainly rural disease, but Dibrugarh ba anno amar ta 15% he matro urban thasu tako urban rural er major difference to denenge nai gotike everywhere all of us are responsible so how to tackle how to mitigate the problems of vector borne disease prothomote sobot ki important kotha hol data generation আমি যে এতিয়া ক'লে মোৰ আগৰ স্পীকাৰ যে উই ডু নট হেভ এনি অথেণ্টিকেটেড ডাটা ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট উই আৰ হেভিং ইন হেল্থ দ্য চাৰ্ভাইলেঞ্চ ছিষ্টেম ইণ্টিগ্ৰেটেড ডিজিজ চাৰ্ভাইলেঞ্চ ছিষ্টেম ফৰ ডিজিজ ৰিপৰ্টিং ইজ এন ইলেক্ট্ৰনিক ছিষ্টেম বাট ষ্টিল গ্ৰছ আণ্ডাৰ ৰিপৰ্টিং গ্ৰছ আণ্ডাৰ ৰিপৰ্টিং টিল নাও উই আৰ হেভিং অনলি ৰিপৰ্টিং ফ্ৰম দ্য গভৰ্ণমেণ্ট ছিষ্টেম ৱাই 70% অফ হেল্থ কেয়াৰ ইজ গিভেন ইন দ্য প্ৰাইভেট ছেক্টৰ Early diagnosis and proper case management again a challenge because of low health manpower, integrated vector management programs, early preparedness and rapid response, amar nanan dhoroner software, warning system, thakibo lage, hobo lage, etiyo amar kane major large scale teneke nai, capacity building, training, orientation and awareness building amongst mass, behavior change communication, manuhor sobhabgoto poriborton kora to sobotke dangor kotha যদি ইমান গৰমত যদি কওঁ আপোনালোকে মহে কামোৰৰ পৰা বাচি থাকিব ফুল শ্লিভ শ্বাৰ্ট পিন্ধিব নোৱাৰি কেন ডু ইট গতিকে আমাৰ সেই তেনেকুৱা ইণ্টাৰ ছেক্টৰেল কলাবৰেশ্যন এগ্ৰিকালচাৰ হেলথ চব ডিপাৰ্টমেণ্টে একেলগে যদি কাম কৰে দিজ আৰ অল ফিজিবল গ'লছ পাব্লিক হেল্থত মেইনলি যেতিয়া এনেকুৱা অভাৰক্ৰাউডিং হ'ব গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে শ্বিফটিং অফ পিপল আৰ্বান এৰিয়া ফুড স্কাৰ্চিটি পভাৰ্টি গতিকে আল্টিমেটলি অল ডিজিজেছ ৰিলেটেড টু অভাৰক্ৰাউডিং ষ্টাৰ্টিং ফ্ৰম টিউবাৰক্লোছিছ টিউবাৰক্লোছিছ ইজ ষ্টিল দ্য নাম্বাৰ ওৱান কিলাৰ ইন ইণ্ডিয়া যদিও আমাৰ টিবিৰ এগেইনষ্টত চব দৰৱ আছে বাট ষ্টিল দিছ ইজ দ্য মেজৰ কিলাৰ এণ্ড দিছ অল দিছ ডিজিজেছ আৰ অলছ' ইনফ্লুয়েঞ্চ বাই গ্ল'বেল ৱাৰ্মিং চ' উই ডিভাইড উই ডু নট মাল্টিপ্লাই দেট ইজ দ্য প্ৰব্লেম ৱাটাৰ ক্ৰাইচিছ ডিব্ৰুগড় থাকি অলপমান বেলেগ লাগে যে আমি সদায় পানীৰ মাজতে থাকোঁ ইভিন আমি আৰু ইদা আৰ্বানাইজ We used to save 50% of our days in water. হয় নাই পানীৰ মাজত সোমাই থাকোঁ সদায় পানী ৰাস্তাই ঘাটে চবতে পানী কিন্তু তথাপি পটেবল ড্ৰিংকিং ৱাটাৰ ইজ এ মেজৰ প্ৰব্লেম গতিকে পানী আছে কিন্তু খাব পৰা পানী নাই বেছিভাগৰে বেমাৰ হৈছে পানীৰ কাৰণে হৈছে গতিকে আমাৰ এতিয়াও যিকোনো এটা জেগাত গ'লে আপুনি 20% ডায়েৰিয়েল ডিজিজ আৰু ডেথ পাব গতিকে গুড আৰ্বান প্লেনিং এণ্ড মেনেজমেণ্ট ইজ ইম্পৰ্টেণ্ট ইণ্টিগ্ৰেটেড এগ্ৰিকালচাৰ প্ৰেক্টিচেছ improved technologies, efficient management of available water sources. Then important that quality of water need to be maintained. The world population is increasing. That means the food consumption is going to increase too. গতিকে অলৰেডি ফুড প্ৰডাকশ্যন ফুড ডাইভাৰ্চিফিকেশ্যনৰ কথা বহুতখিনি ক'লে মই বিশেষ ক'ব লগা নাই কিন্তু কথা এটা কথা ক'বলৈ মই বিচাৰোঁ যে যদিও নৰ্থ ডিব্ৰুগড় প্ৰডাকশ্যন বা অসমৰ প্ৰডাকশ্যন ভাল বুলিয়ে চবেই কয় কিবা কিবি প্ৰাইচ চাইজো পায় কিন্তু প্ৰডাকশ্যন আৰু কনজামশ্যন পেটাৰ্ণ এতিয়াও যদি টি গাৰ্ডেনত যায় চবেই ভাত আৰু নিমখেই খাই আছে অথচ চাৰিওফালে গোটেইখন সেউজীয়া সেউজীয়া গতিকে হাউ টু কুক হাউ টু প্ৰিপেয়াৰ দ্য ফুড হাউ টু মেক দ্য নিউট্ৰিয়েন ইনটেক্ট ইন আৱাৰ ফুডছ দোজ আৰ আদাৰ ইছ্যুজ উইচ মে নট বি ৰিলেটেড টু গ্ল'বেল ৱাৰ্মিং বাট মে আৰ গ্ৰেটলি ৰিলেটেড টু মেলনিউট্ৰিশ্যন And we are finding that in our different studies, almost anemia is universal amongst adolescent girls. All adolescent girls are anemic. So how can you expect that these girls, the future mothers, are going to deliver a healthy baby? So we are expecting everything. We accept everything. If you tea gardener, you can support your family. If you have a child, you can support your family. If you have a child, you can support your family.
Definitely there is some genetic component, but mostly the environmental component because of low food intake and because of intake of nutrient poor food, we are suffering from borne malnutrition. Expanding the amount of land, ekini nokau kaake already agor speaker e kole. Gotike enekua dhoronor we may sometimes compete with some itia hobun to naikia hobun may not be we ami hobunor logot hatu compete korbo nalage kintu kukur mekur logot definitely compete korbo loga hobo pura obostha hobo pare ajo agor hobun agor dekha kintu ta background to koi dio eto worldor most famous photograph jitu eta nam history ase So as cities grows, our environment shrinks. Cities grow because of an increased people in them. Shifting of population can occur within countries or as an international or intercontinental. Amar iman beshi migration hoise ajikali ami kunu eta disease ejer kunba ta jaga localized hoye thaka apni kobo nor or pura tole goye ase anytime anything can be possible kuji kunu disease ejer ji kunu organism papo paro ba hebro mutation population combination hoye notun eta emergence of disease hobo pare gotike ami support ke dangor tha hol if the nanan dhoron problem bilak jibela hoye ase ba hobo তার প্রতি আমি প্রিপেয়ার্ড হব লাগে প্রিপেয়ার্ড মানে প্রিপেয়ারনেস মানে সিম্পল যেগুলা বেসিক আমার সেফটি প্রিকশনস যে হ্যান্ড ওয়াশিং হাইজিন নিউট্রিশন আমার সিম্পল নর্মাল প্রটেকশন খিনি আমি সদায় ঠিক মতে রাখাটো দরকার যাতে নতুন ধরনের এইবিলাক চেঞ্জ বিলাকৰ লগত উই ক্যান অ্যাডাপ্ট ইন এ বেটার ওয়ে সো হিউম্যান মাইগ্রেশন হ্যাজ বিন এ মেজর এপিডেমিক থ্রু আউট রিজাল্টিং ইন স্প্রেড অফ ইভেন আপ টু প্লেগ হুইচ ওয়াজ এ মিন্স অলমোস্ট having all the treatment available and it was almost under control. Now again re-emergence is occurring. Large migrations can cause crowding, inadequate sanitation, limited access to healthcare, deficient clean water and food. Gotike hei gutiburo karone ultimately kaneke ami mitigate korim মিটিগেট করবর কারণে বা কন্ট্রোল করবর কারণে আসলে মই ভাবো এনেকুৱা আমার এখন প্রেসক্রিপশন দিব নোৱাৰে উই শুড হ্যাভ লোকেল পলিসিস অর লোকেল মেজার্স ফর লোকেল সিচুয়েশন গতিকে নিজৰ প্রবলেম যে আমি থিওরিটিক্যালি জানো যে এইটো এনেকুৱা স্ট্রিমত হয় কিন্তু ইন আওয়ার কেস ইট মে বি ডিফারেন্ট সো উই নিড মোর রিসার্চ উই নিড সাম লোকেল ইন্টারভেনশনস লোকেল ফর ট্যাকলিং অল দিস প্রোগ্রাম অ্যান্ড হুইচ মে শুড বি এগেইন অপারেটেড means we need more action research than more action research in future to document those success stories. To conclude, milder and gradual climate change will allow human and factors to adapt more proficiently. But if you have a gradual change that can be tackled, climate change, climate effect are predicted in increased famine, lahe lahe, water contamination, human migration, and alteration in vector ecology, all of which increase the infectious disease trend. Gotike amar already ami we are in transition, demographic transition, amar old age bahi goi ase. Gotike amar healthcare need beshi hoi goi ase. Non-communicable disease, cancer, cardiovascular disease, ebilak diabetes itadi bilak bahi goi ase. Aru sebilakor healthcare needs ba heavy sub beshi. Aru jitu amar old যিটো মানে কমিউনিকেবল ডিজিজ আছে যিবোৰ আমি ভাবিছিলোঁ যে অলৰেডি ছাকচেছফুলি কণ্ট্ৰল হৈ গ'ল কিন্তু সেইবিলাকো আমাৰ বাঢ়ি গৈ আছে লগতে নিউট্ৰিশ্যনেল ট্ৰান্সিশ্যন চ' উই আৰ ইন দ্য মিডছ অফ অল দিছ ট্ৰিপল ট্ৰান্সিশ্যন চ' অল অফ হুইচ ইনক্ৰিজ দ্য ইনফেকচিয়াছ গ্ল'বেল ৱাৰ্মিং উইল অলছ' কজ ইকনমিক ষ্ট্ৰেইন এণ্ড উইল পুট এ প্ৰেছাৰ অন পাব্লিক হেল্থ ৰিচোৰ্চেছ আল্টিমেটলি ফৰ অপ্টিমাম ইউজ অফ ৰিচাৰ্চ উই নিড টু প্লেন ইন এ বেটাৰ ৱে থেংক ইউ চ' মাছ